কমপ্লিট করব আটলিস্ট আমার একটা টাইম বাউন্ড দিয়ে আমি দুই মাস করি তিন মাস করি আজি যদি সকল বস্তু যদি কম্পিউটারাইজ সকল যদি অনলাইনত করব পারি আর একটা কথা মহোদয় এই শিক্ষক সকলক বদলি করলে নিজের জায়গালে যাব নিবিচারে নাকি যদি ডিপার্টমেন্টে বদলি করব নয় নাকি আমার যান অফিসার আজি গ্যালারিত রয়েছে গোটেই যান অফিসারে চাকরি করেছে তিন বছর ওপর কোনেও কত থাকব নয় শিক্ষকর ক্ষেত্রে এনেকা কোনো ধরাবাধকতা আছে নাকি যে অকমান নিকটবর্তী গাঁও এখন যত প্রয়োজন আছে তালে পঠিয়ালে যাব নিবিচার নাযাব এই ক্ষেত্রে যদি প্রয়োজন মাননীয় অধ্যক্ষ মহোদয়, মই সদনক আৰু মাননীয় বিধায়ক গৰাকীক জনাব বিচাৰো, আশ্বস্ত কৰিব বিচাৰো যে আমি কাম কৰি আছো আৰু আজিও আমাৰ আইনখনত কিছু সংশোধনীৰো প্ৰয়োজন আছিল আৰু আজিৰ কেবিনেটে সেই সংশোধনীসমূহত অনুমোদন জনাইছে। গতিকে এতিয়া কামখিনি কৰাত আৰু সহজ হ'ব আৰু আমি এই কাম সফলতাৰে কৰিম। কিন্তু যদি কয় যে তাৰিখ দিব লাগে, দিন দিব লাগে, সময় দিব লাগে, সেইটো সম্ভৱপৰ নহয়। কিন্তু আমি কৰি আছোঁ, এটা কণ্টিনিউৱাছ। অধ্যক্ষ মহোদয়, আমি সকলোৱে জানো শিক্ষক বদলিকৰণক লৈ পেলাই আমি এটা অনলাইন ব্যৱস্থা ছিষ্টেম তৈয়াৰ কৰিছোঁ আৰু তাত আবেদনসমূহ গ্ৰহণ কৰা হৈছিলে। আৰম্ভণিতে আমাৰো ধাৰণা আছিলে যে শিক্ষক বদলিকৰণৰ সমস্যাটো বহুত ডাঙৰ সমস্যা, সকলো শিক্ষকেই বদলিকৰণৰ আবেদন কৰিব। আমাৰ শিক্ষক ইউডাইছৰ তথ্যমতে 2,09,000, কিন্তু আমাৰ সকলোখিনি শিক্ষক সামৰি 2,25,000 শিক্ষক আমাৰ আছে। কিন্তু ইয়াত যেতিয়া আমি আবেদনসমূহ গ্ৰহণ কৰিলোঁ, গ্ৰহণ কৰাৰ পাছত আমি দেখা পাইছোঁ যে আমাক 15,000 শিক্ষকেহে আবেদন কৰিছে, সকলোবিলাক শিক্ষকে আবেদন কৰা নাই। এই বদলিকৰণৰ গোটেই প্ৰক্ৰিয়াটো সমাপন কৰিব লাগিব, PTR মেইনটেইন কৰি পেলাই আৰু লগে লগে প্ৰত্যেকটো বিষয়ত শিক্ষক ৰাখি। আজি ধুবুৰী জিলাৰ পৰা শিক্ষকে বদলিকৰণৰ আবেদন কৰিছে 1500, অৰ্থাৎ 1500 টিচাৰে ধুবুৰী জিলাৰ পৰা ওলাই আহিব বিচাৰিছে। কিন্তু ওলোটাই অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ধুবুৰী জিলালৈ যাব বিচৰা শিক্ষকৰ সংখ্যা হৈছে 100। গতিকে আমি 100 জনকহে আজি ধুবুৰী জিলাৰ পৰা আমি বদলিত অনুমোদন জনাব পাৰিম, কিন্তু আবেদন কৰিছে 1500। অন্যহাতেদি PTR ৰেচিঅ'টো ধুবুৰী জিলাত বেছি, গতিকে PTRও মেইনটেইন কৰিব লাগিব। এই জটিলতাখিনিৰ কাৰণে আমি এই শিক্ষক বদলিকৰণৰ গোটেই প্ৰক্ৰিয়াটো তন্ন তন্নকৈ চাব লগা হৈছে আৰু ইয়াক আমি যি ডিষ্ট্ৰিক্টৰ ভিতৰত টিচাৰ ৰেচনেলাইজেশ্যন আৰু নতুন শিক্ষক নিযুক্তি এইকেইটাৰ লগত যাতে কোঅৰ্ডিনেট কৰিব পাৰোঁ তাৰ প্ৰস্তুতি কৰিছোঁ আৰু খুব সোনকালে, বৰ্তমান পৰীক্ষাও চলি আছে, খুব সোনকালে আমি বদলিকৰণৰ অৰ্ডাৰবিলাক আমি দিয়াটো আৰম্ভ আমি কৰিম। আমাৰ বহু বিদ্যালয় আছে যিবিলাক বিদ্যালয়ত শিক্ষকৰ সংখ্যা PTRটো যথেষ্ট হাই, PTR মানে ছাত্ৰ ছাত্ৰীৰ সংখ্যা বেছি, শিক্ষকৰ সংখ্যা কম। ইয়াতে আৰু এটা নতুন বিষয় আমাৰ ধৰা পৰিছে যে প্ৰয়োজনীয় যিটো পদবীৰ অনুমোদন পোষ্ট ক্ৰিয়েশ্যন হৈ থাকিব লাগে, বহু বিদ্যালয়ত প্ৰয়োজনীয় পোষ্টটো ক্ৰিয়েট হৈ থকা নাই, বহু বিদ্যালয়ত কিন্তু ওপৰঞ্চি পদ ক্ৰিয়েট হৈ আছে। এতেকে পোষ্ট ৰেচনেলাইজেশ্যন, কেৱল টিচাৰসকলৰ ৰেচনেলাইজেশ্যনটো নহয়, পোষ্ট ৰেচনেলাইজেশ্যন অৰ্থাৎ যিসমূহ বিদ্যালয়ত ওপৰঞ্চি পদ আছে তাৰ পৰা পদটোকে উঠাই নি অন্য বিদ্যালয় য'ত কম নাটনি আছে তাতে দিয়াৰ কাৰণেও আমি এটা প্ৰক্ৰিয়া আৰম্ভ কৰিছোঁ আৰু ই খুব সোনকালে এটা আমি সমাধানৰ ফালে যাম। দীঘলীয়া সমস্যা, গতিকে জটিলতাও আছে আৰু ইয়াৰ এটা প্ৰযুক্তিগত সমাধানৰ ফালে আমি নি আছোঁ। ধন্যবাদ।